ৰাতিপুৱা 8টা প্ৰায় 46 বাজি প্ৰবৃত্তিৰ পৰা আম্বুবাসী আৰম্ভ হৈছে বা হাত লাগিছে আৰু আজি আসলে মাৰে ইচ্ছা পলিটিকাল পাকঘৰ ভাগ আজি আসলে পাকঘৰতে হ'ব লাগিছিলে মা কামাখ্যাই নিজৰ স্বৰ্ণত মাতিলে বুলি আমি ইয়ালৈ উপস্থিত আহিছিলোঁ বেলেগ এটা কামলৈ কিন্তু আমাৰে সৌভাগ্য আৰু মাৰ ইচ্ছা যে আমি করিমগঞ্জৰ সদ্য নির্বাচিত বিজেপি সাংসদ কৃপানাথ মাল্লা ডাঙরিয়াক পালো প্রথমতে দুইটালে আপনাদের স্বাগতম প্রথম হল এই অনুষ্ঠানটলে আর দ্বিতীয়টো হল আজি আম্বুবাসীত মার চরণ নমস্কার আসলে এটুয়ে সংযোগ বলে কয় এটুয়ে কয় যে মায়ে যদি বিচারে তেতলে নোহাকে একুয়ে না থাকে একারণে আজি মিলি গেল আম্বুবাসীর শুভেচ্ছা জানাও সব মানুষ যান মানুষ ইয়াত আছে সবাইকে আমি ইয়ে জানাইছো শুভেচ্ছা জানাইছো আহক আপনাদের আম্বুবাসী মেলা উপভোগ করক দুটা কথা ইয়াতে সুধিব বিচারিম প্রথম কথা হল ইয়ার আগতে আম্বুবাসীর সময় মা কামাখ্যা দর্শনলে আহিছিলে নেকি আহিছিলো মই অলমোস্ট এভরি ইয়ার হম অলমোস্ট এভরি ইয়ার মাঝে মাঝে একটা দুটা গেপ হব পারে নাহলে মই আহি থাকো দ্বিতীয় কথাটো হল যেতিয়াই আহিছে আম্বুবাসীর সময় মা কামাখ্যা দেবালয়লৈ তেতিয়া এনেকুৱা খোজকাঢ়ি উঠিবলগীয়া হৈছিলে নি প্ৰথম কথা দ্বিতীয়তে এনেকুৱাকৈ খালী ভৰিত উঠিবলগীয়া হৈছিলে নি নাই নাই আগত মই এনেকুৱা অহা নাই আগত মই গাড়ীয়ে আহিছিলোঁ এইবাৰ অলপ ষ্ট্ৰিক্ট হৈছে ভালেই হৈছে বেয়া নহয় গাড়ী এলাও নাই আৰু জোতা চোতা এলাও নহয় এলাও হ'লে ইয়াত বহুত অসুবিধাও হয় পিছত বহুত লেচেৰা হৈ যায় সেইকাৰণে আজি ভাল ছিষ্টেম কৰিছে উইদাউট জোতা আপুনি খোজকাঢ়ি উঠক বহুত দিনৰ অভ্যাস নাই আপোনাৰ নাই মোৰো নাই এনেকুৱাকৈ খালী ভৰিত পকা ৰাস্তাত সৰু সৰু শিলগুটি থকা ৰাস্তাত খোজ কঢ়া এনে অসুবিধা কিবা হৈছেনে নাই মোৰ বেছি অসুবিধা নহয় কাৰণ মই মাজে মাজে ঘৰত থাকিলে এনে খোজ কাঢ়ো মই জেনেৰেলি মৰ্ণিঙত সেইকাৰণে মোৰ ইমান অসুবিধা নহয় মই পাৰোঁ আচ্ছা কিছুমান আৰু কিছুমান কথা পাতোঁ আপোনাক যেতিয়া পালোঁ দেৱীৰ কথাও আছে কামাখ্যাৰ কথাও আছে কিছুমান ৰাজনীতি আৰু নিজৰ কথাও আছে আমি অকণমান মেখেলাৰ কথাৰে অকণমান উঠি যাওঁ অকণমান ছাঁহত বহোঁ আহক আচলতে কোৱা হয় যে বৰষুণ দিলেও অসুবিধা ৰ'দ দিলেও অসুবিধা আৰু গুপগুপীয়া আজিৰ নিচিনাকৈ হৈ থাকিলেতো একেবাৰে অসুবিধা মানে ছাঁহত বহিও শান্তি নাই আৰু বাহিৰত থাকিও শান্তি নাই তেনেকুৱা এটা পৰিৱেশত তথাপিও কোৱা হয় যে মাৰ ওচৰত সকলো সমান ধনী দুখীয়া ডাঙৰ বা সৰু কোনো নাই সেইবাবে সকলোৱে আজি খালী ভৰিয়ে ইয়াত খোজকাঢ়ি উঠি গৈছে দাদা প্ৰথম কথা হ'ল যে নিৰ্বাচনৰ ফলাফলৰ পিছত 24 তাৰিখৰ পৰা পাৰ্লিয়ামেণ্ট আৰম্ভ হ'ব নিজৰ নিজৰ ফলীয় ফালৰ পৰা কিবা প্ৰিপাৰেশ্যন আছে নেকি প্ৰিপাৰেশ্যন কি এতিয়াতো শপত হ'ব তাৰপিছতে ছেচন হ'ব এতিয়া শপত হ'ব 24 তাৰিখ 24-25 26 তাৰিখ আমাৰ লোকসভাৰ স্পীকাৰ নিৰ্বাচন হ'ব 27 তাৰিখ আমাৰ জইণ্ট ছেচন হ'ব ন' টাইম স্পীকাৰটোলৈও কিন্তু অকণমান কংগ্ৰেছে আপত্তি কৰিয়ে আছে এইবিলাক শেষ হৈ যাব এতিয়া আমি ইমান প্ৰব্লেম নাই এইবিলাক শেষ হ'ব একো প্ৰব্লেম নাই এনেকুৱা চলিব ছেচনটো আৰু মোৰ সমষ্টিৰ লাষ্ট টাইমত পাঁচ বছৰ আছিলোঁ যিমান কাম কৰিলোঁ যিমান বাকী আছে এইবিলাক এই 5 বছৰত আমি কৰিম এইটো মোৰ চিন্তাধাৰা আছে প্ৰথম প্ৰত্যাহ্বান আছিলে এইবাৰ বানপানী আপুনি জিকিয়ে প্ৰথম বানপানীয়ে সন্মুখীন হ'বলগীয়া হৈছে আৰু খুব ভয়ংকৰ বানপানী হয় ভয়ংকৰ বানপানী হৈছিলে মোৰ হ'ল লোকসভা সমষ্টিত মানে বৰাক ভেলি আৰু মই দিল্লী আছিলোঁ দিল্লীৰ পৰা ডাইৰেক্ট তাতে গ'লোঁ গুৱাহাটী অহাৰ কথা আছিলে কিন্তু গুৱাহাটী নাই মই তাতে গ'লোঁ গৈ মানে 5-6 দিন মান পাৰোঁ লগত থাকিলোঁ বহুত মানুহক ৰেস্কিউ কৰি আনিছোঁ আমি NDRF SDRF আছিলে আমাৰ লগত আৰু বহুত মানুহ এনে দ্বীপৰ নিচিনা হৈ গৈছিলে তাৰ পৰা আমি ৰেস্কিউ কৰি আনি স্কুলত কেম্প বনাই তাত আমি ৰাখিছোঁ আৰু মানুহক খানা চানা যাতে যিবিলাক ব্যৱস্থা কৰিব লাগে এইটো গভৰ্ণমেণ্টৰ পৰা চাফিচিয়েণ্ট দিছে এইবাৰ এতিয়া সেই নিৰ্বাচনৰ প্ৰক্ৰিয়াটোৰ কথা কওঁ যে প্ৰথমতে যেতিয়া কাউণ্টিং হৈ আছিলে তেতিয়া এবাৰ আপুনি আগুৱাই থাকে এবাৰ আপোনাৰ বিপৰীতে থকা কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী আগুৱাই থাকে তেনেকুৱাকৈ প্ৰায় হৈয়ে থাকিলে শেষলৈকে চ' মানুহে কয় যে আপুনি যদি জিকিবলগীয়া হয় ৰাতিপুৱাৰ পৰা এটা ট্ৰেণ্ড থাকে যে আপুনি আগুৱাই আগুৱাই গৈ থাকে ইয়াত এবাৰ আপুনি আগুৱাই এবাৰ সিজনে আগুৱাই তো তাৰপিছত বহুতে ডাউট কৰা আৰম্ভ হ'ল যে এইটো বৰ ঠিক হোৱা নাই কংগ্ৰেছেতো কেছে দিলেগৈ নাই এইবিলাক হেৰিটো হৈ আছিলে আপ ডাউন কেতিয়া মই আগে কেতিয়া কংগ্ৰেছ আহে কেতিয়া মই আহে কেতিয়া কংগ্ৰেছ আহে এনেকৈ হৈ আছিলে মই ভিতৰত আছিলোঁ ভিতৰৰ পৰা ৰিপৰ্টো লৈছোঁ মই
এটা আমার আইডিয়া থাকে আমার কোন সাইডত মোর ভোট আছে কোন সাইডত কংগ্রেসের ভোট আছে যেটা কংগ্রেসের ফলে যায় কংগ্রেস বাড়ি যায় তো মোর এমন টেনশন নাছিলে মই ভাবিছিল যে ডিফারেন্স হব কম কিন্তু আমি লাস্টত জিকিম লাস্টত দুটা তিনটা বজাত অলপ ভোট বাকি আছিল কাউন্টিং তেতিয়া মই গম পাই গেল মই জিকি যাম বিশ পঁচিশ হাজার জিকি যাম এনেকুৱা মোৰ আইডিয়া আছিলে কোনটো কনষ্টিটুয়েন্সিৰ ওপৰত ভৰসা আছিলে যে এইটো কনষ্টিটুয়েন্সি মই উলিয়াই লৈ গুচি যাব কনষ্টিটিউনক আমি কনষ্টিটুয়েন্সি তো কাউন্টিং একেলগে সব কাউন্টিং চলি আছিলে কিন্তু মেইনলি আমার রাতাবাড়ি আর পাতারকান্দি তাত মোস্ট বহুত বেশি লিড হয়েছে আর এতিয়া যে নর্থ করিমগঞ্জ আছে তাতো আমি লিড পাইছো কিন্তু তাত মাইনরিটি ভোট বেশি আছে তারপিছত তাতো লিড করেছো আর হাইলাকান্দি দুটা সমষ্টির মাজত এটা হাইলাকান্দিত আমার ভাল লিড আছিলে প্রায় 53,000 নিচারা লিড আছিলে আলগাপুর মাইনাস আসিল মই এনেকৈ একে কারণে প্লাস মাইনাস হয়ে আসছিল প্রায় এবার বিজেপিয়ে কয় যে যে এবার মাইনরিটি ভোট বিজেপির পক্ষত নেথাকিলে নগাঁও নেথাকিলে বা আপনার হেৰি যদি চাই যে ধুবুরীত গোটেই ভোটখিনিয়ে গুছি গল আপনার পক্ষতো মাইনরিটি ভোট থাকিল তো বিজেপির আপত্তি যে মাইনরিটি ভোট বলে বিজেপির পক্ষত নেথাকিলে কিয় নাই না এইবার তো বিজেপি আপত্তি করা নাই এবার তো আমার মাননীয় মুখ্যমন্ত্রী আর মাননীয় আমার সভাপতি ভবেশ কলিতা ডাঙরিয়াও কৈছে যে মাইনরিটি ভোট আমি অল্প পাইছো আর এই মই ভাবো যে করিমগঞ্জ সিটত বহুত বেশি পাইছো 1,00,000-র উপর মুসলিম ভোট বিজেপিত গৈছে যার কারণে জিকিছো মই এখানে ভয় দেখাই লৈছে নেকি নাই নাই ভয় দেখাই নাই একো ভয় নাই মানুহক আমি কলো যে ডেভেলপমেন্ট যদি লাগে আপনার ডেভেলপমেন্ট যেনেকুৱা হৈ আছে আমার স্টেটর আমার গভর্নমেন্ট আছে বিজেপির দিল্লিত আবার গভর্নমেন্ট হব এটা তো মোটামুটি কনফার্ম হয়ে গেছিল সব মানুষে কৈছিল ইন্ডিয়ার যে আকো প্রধানমন্ত্রী মাননীয় নরেন্দ্র মোদী হব বিজেপি সরকার হব বিজেপি জোট সরকার হব এটি কনফার্ম আসে আমি মানুষ এইটাই কৈছো যে আপনার ডেভেলপমেন্ট লাগে গভর্নমেন্ট যদি আপনার লগত না থাকে তাহলে ডেভেলপমেন্ট কোনে করব গতি আপনার ভোট বিজেপিক দিয়ক মই আছো মই জিকিলে তাতো সরকার আমার থাকিব ইয়াত আমার সরকার আছে বিজেপি আপনার ডেভেলপমেন্ট লাগে মানুষে বুঝিছে এইবার বুঝি পেলাই ভোট দিছে ভয় আছে নাই ভয় দেখুৱা নাই তো এই যে এটা যে কোৱা হয় যে এইবার কংগ্রেসের লগত সকলো মাইনরিটি বা মুসলমান সমুদায় যি সকল ভোটার আছে সকলো কংগ্রেসের পক্ষত থাকিলে সকল পক্ষত নাই মানে ম্যাক্সিমাম আসে কংগ্রেসের লগত এই মূল সমষ্টিত হয়েছে মূল সমষ্টিত 8,00,000 মাইনরিটি ভোট আছে 8,00,000 মই পাইছো কিমান 1,00,000-র উপর বাকি তো কংগ্রেসে পাইছে মানে মেজরিটি কংগ্রেস পাইছে আমি অল্প পাইছো 26 দিগদার হব নহয় কি দিগদার হবো একো দিগদার নাই না আমি তো চাওক না নর্থ করিমগঞ্জ হাইলাকান্দি রাতাবাড়ি পাতারকান্দি চারিটা পথ আমি লিডে করছো গতি আমার 6টা সমষ্টির মধ্যে 4টা লিড করছো 4টা এমএলএ জি কি ওয়াক কংগ্রেসক মানে হেৰি করিমগঞ্জত বা ভাঙি বা কংগ্রেসের দু এগারী বিধায়ক আপনাদের আধা নিজের পার্টির আধা তেনকা থাকা অবস্থা সেইটে বেশি লাভ দিলে না আপনাদের নিজে করা কামখিনিয়ে বেশি কাম দিলে না আমি নিজে যিমান কাম করেছি সেইটো ম্যাক্সিমাম আমার কাম করেছো আর এই দুটা এমএলএ আমাক হেল্প করেছে এই দুটা এমএলএ কারণে আমার ভোট অল্প বাড়িছে সব মিলাই পেলাই হয়েছে জিকিছো একেবারে লয় নলয় খেলে না না মই তো কেতিয়া কোৱা নাই আগতে কৈছিলোঁ আর কাউন্টিংৰ আগতে ইলেকশনের পিছতে মই কৈছিলোঁ যে এইবার মাইনরিটি ভোট আমি পাম ভাল ভোট এটা পাম মানে মই কৈছোঁ যে যি দুগৰাকী কংগ্রেসের বিধায়কৰ কথা কৈছে যে নিজৰ পাৰ্টিত থাকি আমাক সহায় কৰিছে আর আপোনালোকে লাভ পাইছে সেই দুই বোধে বিধায়কক একেবারে মুকলিকে পার্টিত সুমাই লওয়াত কি আপত্তি না তো সুমাই যাব এই তো সুমাবই প্রবলেম নাই সুমাই যাব এটা কংগ্রেসের পর উলিয়াই দিব বা কিবা করব যেটা জয়েন করে দিব বিজেপি বিজেপি আহিব এই কনফার্ম একো প্রবলেম নাই ওপেন আহিব ওপেন এবার করেছে তো বিজেপি থাকিব কিছু মানে আকো উভতি যাব বিচাৰিছে কংগ্রেসলে বিজেপির পর নাই মই তো শুনা নাই এটা যোরহাটত এনেকুৱা এটা হাওয়া আহিছে যে নাই আকো উভতি যাওয়ার কথা উলাইছে আকো বঙাইগাঁও তেনেকুৱা হাওয়া উলাইছে আকো উভতি যাওয়ার কথা উলাইছে আনকি প্রণব মুখার্জীর লড়াও বোলে এটা উভতি যাওয়ার কথা উলাইছে নহয় চাওক মই কওঁ এতিয়া বিজেপি সব সরকার আছে কাম ভাল করে আছে আমার প্রধানমন্ত্রী এটা ভাল মানুষ আমি পাইছো আমার ইয়াত ডক্টর হিমন্ত বিশ্ব শর্মা মাননীয় মুখ্যমন্ত্রী যেনে স্পীডত কাম করে আছে আপনি অসমৰ চিত্রটা চাওক না অসমৰ চিত্রটো বহুত চেঞ্জ হয়ে গেল তো আগরপরা খালি গুৱাহাটী চাওক না কি হয়েছে গুৱাহাটী রাস্তা ইমান জাম আসে এতিয়া ইমান ফ্লাইওভার হল রাস্তা দীঘল হল ভাল হয়েছে না ওয়াইডেন হল আমার কামাখ্যা রাস্তা চাওক আজি আছো কিমান ধুনীয়া হয়েছে তো মানুষ এতিয়া পার্টি নাই যে পার্টি কাম করব তার লগত মানুষ থাকিব আরে মানুষের বহুত ই হয়েছে এতে পার্টির সার্টি নেদেখে
কাম কোনে ভাল করে আছে তার লগত আছে এই কারণে বিজেপি ভাল কাম করে আছে বিজেপির লগত থাকি ইলেকশন হয়ে যাওয়ার পিছত এসেসমেন্টের সময় কনস্টিটুয়েন্সি ওয়াইজ কোনে কিমান ভোট দিলে কিমান লিড দিলে রিপোর্ট কার্ড আজি জমা হব আপনার কনস্টিটুয়েন্সির বিধায়কসকলের রিপোর্ট কার্ড কেনেকুয়া আমার তো একচুয়ালি বিজেপির বিধায়ক দুটাই আছে পাতারকান্দি রাতাবাড়ি তা তো ভাল লিড হয়েছে তো ভাল রিপোর্ট কার্ড বহুত ভাল আর বাকিখিনি আমার তো এমএলএ নাই আমার এমএলএ নাই এই দুগৰাকী এমএলএ আমার নাছিলে কংগ্রেসের এমএলএ আমার সহায় করেছে বাকি তো পার্টির মানুষে কাম করেছে বরাকত ১৩টা আসন এসেম্বলিত দুটা কমি গেল পাতারকান্দি নাই কিজানি এটা আর পাতারকান্দি আছে বদরপুর নাই আর একটা নাকি আছে হাইলাকান্দির একটা নাই সো ২৬ত কেনেকুয়া পারফরমেন্স হবো কারণ সেইবোৰ আপনাদের উপর বহুত ডিপেন্ড করব যে ১৩খন আসনত কেখন উলিয়াব পাৰিব কারণ সবে কয় যে ২৪ে দেখাই দিলে ২৬ত আসল রূপটা দেখা যাব বোলে ২৬ত বহুত ভাল রেজাল্ট হব ১৩খনের মাজত আমি এক দুইখন হয়তো আমার মাইনাস হব পারে দুইখন বাকি আমি জিকি যাব কারণ এইবার থাক না দুইখন তিনিখন মানে টোটাল ১৩ তিনিখন ১০খন আমি ১০টা সিট আমি ১০০% জিকিম কারণ এইবারও জিকিছো আমার এই এমপির যেটা শিলচর হয়েছে আপনি শিলচর সব এটা সমষ্টি বাদ দিয়ে সব লিড হয়েছে আমার ইয়ার দুটা সমষ্টি বাদ দিয়ে বাকি সব লিড হয়েছে মানে এমএলএ জিকিব ফাইনাল ১০টা জিকিব বহুতে কয় বলে এইবার বহুতে গৌরব গগৈ মুখ্যমন্ত্রী করবলকে ভোটটো দিব বলে এইবিলাক সপন চা সপন দেখি আছে মানুহ এইটো এইটো নহ'ব এইটো সপন দেখি আছে মানুহ গৌরব গগৈ চিফ মিনিষ্টাৰ হ'ব এইটো ইম্পচিবল আর কেইটা এমএলএ আছে কেইটা এমপি জিকিলে এটা কেনেকা হৈ যাব কত এমএলএ বনাই ল'ব যে সিএম বনাই দিব আচ্ছা বৰাকৰ পৰা বারে বারে এই মিনিষ্ট্ৰি দিয়াৰ পিছত এটা কথা থাকি গ'ল যে বৰাকৰ পৰা কাকো মিনিষ্ট্ৰি নিদিলে বেংগলী ভোটাৰ্ছ গোটেইখিনি সকলোৱে বিজেপিকে সমৰ্থন জনালে কিন্তু এগৰাকী বঙালী প্ৰতিনিধি বা বৰাকৰ পৰা এগৰাকী প্ৰতিনিধি হয় চেণ্ট্ৰেলত চাওক চেণ্ট্ৰেলত এই এটা ইয়ো আছে দাবী আছিলে এতিয়াও হ'ব পাৰে আকৌ কি আছে চাফলিং হৈ থাকে আমার প্রধানমন্ত্রী আছে জানে এখেত যে আমার ইয়ার দুটা ভেলি আছে ব্রহ্মপুত্র আর বরাক এখেতো জানে সেটিং হব হবও পারে আপনাদের আপনাদের ফল মানে সেই বরাকর দাবিটা উত্থাপন করা হয়েছিল নি হয়েছে উত্থাপন করা হয়েছে মিডিয়া মারফত তো হয়েছে এনেও হয়েছে আর আমার মুখ্যমন্ত্রীও কোয়া হয়েছে বরাকর কারণে এটা হব পারে নেক্সট অল্প দুঃখিত নাকি রাইজ কোবরপা নোপার কারণে দুঃখিত না আপনাদের সমর্থক সকল না দুঃখিত এনেকুৱা নাই আমার ডিমান্ড আছিলে পাব পাৰো আমি দুখৰ কি আছে বিজেপি কৰিছোঁ বিজেপি কৰি যাম আমি আমাৰ প্ৰধানমন্ত্ৰী যেনেকুৱা ডিচিশ্যন লব সেইটো আমি মানি থাকিম কি প্ৰব্লেম আছে প্ৰব্লেম নাই হাফিজ শশী চৌধুৰী খুব ষ্ট্ৰং কণ্টেণ্ডেণ্ট বুলি কোৱা হৈছিলে কংগ্ৰেছৰ ফালৰ পৰা তাৰ ৰাইজেও কৈছিলে যে নাই খুব প্ৰবল দাবীদাৰ ছিনিয়ৰ এডভকেট IMDTৰ সময়ত এজন ডাঙৰকে লিডাৰ আছিল যে সেইগৰাকী লিডাৰক মুছলিম ভোটাৰৰ সমৰ্থন থাকিব হয়তো এইবাৰ আপুনি বিজয় নহৈ হেৰি হ'ব হোৱাৰ সম্ভাৱনা বেছি আছিলে ক'ৰবাত নিজক লাগিছিলে নেকি যে ভাল কণ্টেণ্ডাৰ ভাল ফাইটাৰ আছে সন্মুখত নহয় নাই ভাল আৰু বেয়া নহয় এতিয়া মানুহ চাওক এতিয়া এই ভোটত তেনেকুৱা হৈ গ'ল মুছলিম মানুহ মেক্সিমাম কংগ্ৰেছত গুচি গ'ল পূৰা গোটেই অসমতো নহয় অল ইণ্ডিয়াতে ক'ব পাৰোঁ হিন্দু মানুহ বিজেপিত আহি গ'ল এনেকুৱা আপুনি যে হাফিজ চৌধুৰী নাথাকিলে বেলেগ থাকিলে এনেকুৱা ভোট পাব এইটো ভোটৰ কথা কেণ্ডিডেটৰ কি কথা আছে হাফিজ চৌধুৰীটো ষ্ট্ৰং কেনেকুৱা হ'ব এডভকেট হ'লেই ইমান ষ্ট্ৰং হৈ যাব নেকি এখেতো কৰিমণি নাথাকেই এখেত থাকে কয় গুৱাহাটী আৰু এইটো লৈ পাঁচ ছয়বাৰ ৭বাৰ হাৰিয়ে গ'ল ভোট গতিকে ইমান কি ষ্ট্ৰং হ'ব ষ্ট্ৰং নাছিলে মই কেতিয়াও ভবা নাই যে হাৰি যাম মই সদায় ভাবিছোঁ আমি জিকিম ডিফাৰেঞ্চ কমাব পাৰোঁ কিন্তু জিকিম ১০০% মই কেতিয়াও উইক হোৱা নাই অসমৰ সাংসদসকলৰ প্ৰায় অভিযোগ এটা থাকে যে দিল্লীত গৈ কথা কম কৈ না খবর নাই মই তো হাইয়েস্ট কোয়েশ্চন কৰিছিলোঁ সেকেন্ড আছিলোঁ দিলীপ শইকীয়া আছিলে ফার্স্ট ৫টা না ৬টা কম আছিলে মোৰ এই অসমত ফার্স্ট দিলীপ শইকীয়া কৈছিলে মই সেকেন্ড আছিলোঁ কি আছে অসুবিধা নাই না এইবাৰ ৰেকৰ্ড ভাঙিবগে না তাত প্ৰস্তুতি কৰি গৈছে প্ৰস্তুতি এইবাৰ কিন্তু বিপক্ষেও পুৰা একদম টঙালি বান্ধি লৈছে যে প্ৰত্যেক কথাতে হাল্লা হ'ব হাল্লা কৰিব চাওক বিপক্ষৰ কামেই এইটো হাল্লা কৰা একচুৱেলি মই কওঁ বিপক্ষৰ কাম এইটো নাই কিন্তু হাল্লা কৰাটো ভাল কাম আমি যদি কৰোঁ তো ভাল ধন্যবাদ দিব লাগে আৰু য'ত আমাৰ ডিফল্ট আছে এই ডিফল্টটো উলিয়াই দিব লাগে যে আপোনাৰ চৰকাৰ পক্ষৰ এইটো ডিফল্ট আছে এইটো ঠিক কৰক এনেকুৱা ক'ব লাগে এনেকুৱা খালী হাল্লাই কৰে তাত কিবা পেপাৰ চেপাৰ লৈ হাল্লা কৰি থাকে কি ক'ব বিচাৰে এইটো নকয়
বিপক্ষৰ কাম হৈছে যে সরকারে কাম কৰি আছে তাৰ কি ডিফল্ট আছে ইয়াৰ ডিফেক্ট আছে এইটো কব লাগে উলিয়াই দিব লাগে যে আপোনালোকে এইটো কৰি আছে এইটো ডিফেক্ট আছে এইটো ঠিক কৰক এইটো এনেকুৱা না এনেকুৱা হ'ব লাগে সাজেশন এইটোৱে কাম হ'ল বিপক্ষৰ কিন্তু বিপক্ষে এইবিলাক নকৰে খালি স্পীকাৰৰ তাত গৈ খাৰা থিয় হৈ যাব আৰু কাগজ লৈ হেলা কৰি থাকিব এইটোৱে কাম অলপ আৰু আগুৱাই যাওঁ অলপ আগুৱাই যাওঁ এনেকুৱা এটা পৰিৱেশত কেনেকুৱা অনুভৱ হয় ধৰি লওক এই গোটেই চাৰিওফালে ভক্ত সাধু পৰিৱেশটো খুব ভাল আমাৰ মা কামাখ্যাৰ দৰ্শনৰ কাৰণে ইয়াত মানুহ আহিছে আৰু ইয়াত আহিলে শান্তিও পায় মানুহ আৰু মনোকামনা পূৰ্ণ হয় সেইকাৰণে চাওক আপুনি অল ইণ্ডিয়াৰ পৰা মানুহ ইয়াত আহিছে নট অনলি ইণ্ডিয়া বাহিৰৰ পৰা মই মানুহ পাইছোঁ অষ্ট্ৰেলিয়াৰ পৰা আৰু কোন আৰু কোন দেশৰ আছিলে জাৰ্মানীৰ পৰা ইয়াত বহুত মানুহ আহে মানে ইণ্ডিয়াৰ বাহিৰৰ পৰা ইমান মানুহ আহে নিশ্চয় ইয়াত কিবা এটা আছে নহ'লে মানুহ ইমান কষ্ট কৰি কিয় আহে আৰু আৰু চাব পাঁচ ছয়দিন চলিব মানুহ আহি ৰাস্তাত শুই আছে পাঁচ ছয়দিন এনেকৈ শুই থাকিব ইমান কষ্ট কৰি নিশ্চয় কিছু আছে ইয়াত নহ'লেতো মানুহ আহে নেকি ক'ত ক'ত উৰিষাৰ পৰা খোজকাঢ়ি আহি আছে মানুহ এইটো আৰু এটা ডাঙৰ কথা হয় শুনিছোঁ যে যে আপোনাৰ হৰিদ্বাৰৰ পৰা মানুহ ইয়াত খোজকাঢ়ি আহিছে বোলে শিলিগুৰিৰ পৰা খোজকাঢ়ি আহিছে আপুনি মই অকণমান দেৰি খালী ভৰিত খোজকাঢ়োঁতে অকণমান অসুবিধা হৈছে যদিও তেখেতসকল কিন্তু বহুত কষ্টৰে আহিছে কষ্ট মানে হৰিদ্বাৰৰ পৰা খোজকাঢ়ি ইয়াত অহা কামে প্ৰায় 2500 কিলোমিটাৰ হ'ব হয় ইমান মানে মানুহৰ এটা আস্থা আছে যে আমাৰ কামাখ্যাত গ'লে আমাৰ এইটো মনোকামনা পূৰ্ণ হয় আপুনি কিবা প্ৰমাণ পাইছেনে ইয়াত তেনেকুৱাকৈ মাৰ ওচৰত কিবা প্ৰমাণ শুনক ডাইৰেক্ট ইনডাইৰেক্টলি তো হ'ব কাৰণ মই কামাখ্যাত মই বহুত দিনৰ পৰা আহি আছোঁ ইয়াত আৰু যদি আমি পলিটিকেলি কওঁ তো পলিটিকেলি মইতো কণ্টিনিউৱাছলি আছোঁ তিনিবাৰ MLA হ'লোঁ দুইবাৰ MP হ'লোঁ মা কামাখ্যাৰ আশীৰ্বাদ আছে সেইটোতো আছে পলিটিকেল মনোকামনা প্ৰায় পূৰ্ণ হৈ গৈছেগৈ নেকি মানে পূৰ্ণকৈ আমি ইয়াৰ আগত আহিছিলোঁ আৰু এই মনোকামনাত আছে পলিটিকিয়াল পলিটিচিয়ান মানুহৰ এইটো মনোকামনা থাকে আপুনি MLA তিনিবাৰ হ'ল দুবাৰকৈ MP হ'ল এতিয়া থাকিল মিনিষ্টাৰ হ'বলৈ চাওক মানুহৰ আশাটো থাকে আশা নাথাকিলে মানুহে জীৱিত থাকিব পাৰিব নেকি আশাটো থাকে মানুহৰ এই আশাৰ ওপৰতো মানুহ জীৱিত আছে আশা কৰি থাকিব হ'লে হ'ব নহ'লে নহ'ব চব আশাটো পূৰ্ণ নহয় কৃপানাথ মাল্লা যদি কেতিয়াও কেতিয়াবা যদি ৰাজনীতিত নাহিলে হয় তেতিয়া কি কৰিলে হয় এইটো মই ভবা নাই মই সৰুৰ পৰা ভাবিছিল নেকি ৰাজনীতি হি কৰেগে সৰুৰ পৰা ৰাজনীতি মই ছোটা সেই হওঁ একচুৱেলি ষ্টুডেণ্ট লাইফ সেই হওঁ মই ষ্টুডেণ্ট লাইফ মে আমাৰ দৰ্শকসকলক মই আৰু এটা বস্তু এইখিনি দেখুৱাই ল'ব বিচাৰিছোঁ যে কোৱা হৈছিলে যে যিহেতু খালী ভৰিৰে পকা ৰাস্তাত খোজকাঢ়ি যাব লাগিব সেই গতিকে এনেকুৱাকৈ গোটেই ৰাস্তাটো পানীৰে তিয়াই দিয়া হৈছে পানীৰে তিয়াই দিয়া হৈছে যাতে যি শ্ৰদ্ধালুসকল খোজকাঢ়ি উঠিছে ভক্তগণ খোজকাঢ়ি উঠিছে ৰাস্তাত এনেকুৱাকৈ পানী ছটিয়াই দিয়াৰ পিছত ৰাস্তাটো ঠাণ্ডা হৈ যায় আৰু খোজকাঢ়ি উঠিবলৈ সুবিধা হয় দ্বিতীয়টো কথাটো হ'ল যে হয়তো মা কামাখ্যাও দেখিছে ৰাইজৰ কিমান কষ্ট হৈছে আকাশ আকৌ মেঘাচ্ছন্ন হৈছে কলা কলা ডাৱৰ আকৌ ছানি ধৰিছে চ' বৰষুণো হ'ব পাৰে বৰষুণো হ'ব পাৰে বৰষুণ হ'লে ঠিক আছে অলপ ঠাণ্ডা হ'ব বহুত গৰম আছে ইয়াত আমাৰ ভৰি উৰি একদম জ্বলি গৈছে গতিকে বৰষুণ হ'লেও ভাল আৰু পানীও দি আছে আমাৰ মন্দিৰৰ ফালৰ পৰা সেইটো এটা ভাল কাম কৰিছে মানুহ কষ্ট পাই আছিলে হয় ভাল লাগিছে এতিয়া এটা এটা কথা ইয়াত 2019ৰ পৰা পষ্ট ক'ভিডৰ যিটো চিমটম আছিলে এই পষ্ট ক'ভিডৰ যিটো চিনড্ৰম আছিলে সেইটো কিন্তু একেবাৰে নিঃশেষ হৈ গৈছে নাই সেইকাৰণে এইবাৰ অম্বুবাচী মানে মা কামাখ্যা দুৱাৰ বন্ধ হোৱাৰ আগদিনাখনে কামাখ্যাত যিমান ভিৰ হৈছে হয়তো বিগত 20 বছৰ তেনেকুৱা ভিৰ হোৱা নাই ঠিক মানে এই আমাৰ যেতিয়া ইয়ো আছিলে ক'ভিডৰ ক'ভিডৰ বহুত গাইডলাইন আছিলে এই গাইডলাইন মানি মানি মানুহে ইমান আহিব নোৱাৰিলে বহুত কম মানুহ আহিছিলে বহুত গাইডলাইন আছিলে কিন্তু এইবাৰতো এই গাইডলাইন একদম নীল হৈ গ'ল গতিকে প্ৰথম দিনা এনেকুৱা মই আগতো আহিছোঁ প্ৰথম দিনা ইমান মানুহ নাহে আজিয়ে বন্ধ হ'ল মৰ্ণিঙত কালি ৰাতি মই আহিছিলোঁ কালি আহিছিলে কালি ৰাতি মই ওপৰতো গৈছিলোঁ মন্দিৰত কালি মই মানুহ দেখি আশ্চৰ্য হ'লোঁ যে একদিন আগত ইমান মানুহ কেতিয়াও নাছিল এইবাৰ হৈছে গতিকে ভাল এইবাৰ মানুহ বহুত বেছি আহক আহিলে ভাল দিল্লীত এইবাৰ মানে সদনত এফালে গৌৰৱ গগৈ গোটেই অসমে আশা কৰিছে যে এইবাৰ গৌৰৱ গগৈ আৰু বেছি কিবা ক'ব
কারণ প্রায় কোয়া হয়েছিল যে বেশি কথা কয় ডর কয় কথা কয় ভালকে কথা কয় হিন্দি ইংলিশ ভালকে কয় সেই কারণে দেশের ওসর পরিচিত আর সেইভাবে যোরহাটের রাইজে তখন জিকাই পঠিয়েছে আর তখন বনাম আপনার সকলো হব সব মানে মেইনলি হয়েছে কাম করব লাগে খালি হাল্লা করলে তো নহব পার্লামেন্টত গলি হাল্লা করলে কি হব হাল্লা করি কাম তো করব লাগে মানুষের এর কারণে হাল্লা করলে নহব হাল্লা করলে করক এখন নাই পানি পিজেগা সব বাতে বাতে পানি আছে পানি দে পানি দিজে এমপি সাহেব এমপি সাহেব কত দিন দিজে পানি পানি কি বোতল দিজে ভাইজি হাত ধুই কামাখ্যা মন্দিরলৈ উঠা প্রবেশ দ্বারৰ পৰা প্ৰায় আধামান উঠি আহিছোঁ আমাৰ হৈতে করিমগঞ্জৰ সাংসদ কৃপানাথ মল্লডাঙৰীয়া আছে খুব সৌভাগ্যক্রমে আজি প্ৰথম দিনাখনেই তেখেতক লগ পাইছোঁ আৰু তেখেতৰ লগত কিছুমান ৰাজনৈতিক আৰু ৰাজনৈতিক কিছুমান ধাৰ্মিক কথা আৰু ব্যক্তিগত কথা পাতিবলৈ সুযোগ পাইছোঁ আৰু কিছুমান কথা আছে পাতিম এটা চমু বিৰতি লৈছোঁ কলৈ কলৈ যাব আমিও অকণমান পানী দুখ খাই লওঁ আপোনালোকেও খাই ল'ব লগ পাম বিৰতিৰ সিপাৰ এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্ৰং মানে মাইথান ষ্টিল বিরতির পিছত স্বাগতম আপনাদের চাই আছে পলিটিক্যাল পাকঘর আর মূর হইতে আছে করিমগঞ্জের বিজেপি সাংসদ কৃপানাথ মল্লডাঙরিয়া আমি কামাখ্যার আজি অম্বুবাসীর দিন নীলাচল পাহাড়ের বাটেরে দেবী স্থানলৈ আগুয়াই গৈছোঁ আধা বাটমান আহিছোঁ গৰম খালি ভৰি আৰু ভৰি পুৰিছে আৰু আপোনালোকক দেখুৱাইছোঁ আগৰ খণ্ডত যে কেনেকুৱাকৈ ৰাস্তাত পানী মাৰি ৰাস্তাটো প্ৰায় ঠাণ্ডা কৰি ৰখাৰ এটা চেষ্টা চলোৱা আছে দুই কাষে পানীৰ ব্যৱস্থা দুই পাশে কাষে বিস্কুট ফ্রুটি মিঠাই আদি দিয়া হৈছে যেহেতু ওপৰৰ ভাগত এইবাৰ খোৱা বা যোৱাবাৰৰ পৰাই খোৱা বোৱাৰ কোনো ব্যৱস্থা ৰখা হোৱা নাই সেই গতিকে ৰাইজৰ বাবে পানী যথাচিত ব্যৱস্থা কৰা হৈছে আৰু মোৰ লগতে সাংসদগৰাকী আছে চৌব্বিছ তাৰিখৰ পৰা পাৰ্লিমেণ্ট আজি মিটিং আছে ব্যস্ততা সেই ব্যস্ততাৰ মাজত দেৱী কাষলৈ আহিছে কুচ মন খাচ মন্নত মাংকে খাচ মন্নত চুনতীয়া জ্যাদা হে চুনতীয়া জ্যাদা নাই হে মা কামাখ্যা সে প্ৰাৰ্থনা কৰোঁগা कि पाँच साल अच्छा से स्वस्थ रहूं और आदमी का जो काम है वो कर सकूं आदमी का बहुत डिमांड रहता है तो स्वस्थ रहूंगा सबका काम करूंगा माँ से ही आशीर्वाद मांगता हूं एक कथा तो कह दिया वो जे तोदर ओखने तो बागाने बागान रहे लुंगा ईसाबिल विद्यासागर विद्यामूर्ति सब है বাগান গিলার অবস্থা খারাপ হয় এবার প্রোডাকশন কম হয় বেতন কম রহে উপভোপুত্র ভেলিতে তোদের বাগানের বেতন গিলা কম থাকে এটা কিসের কারণে এটা তোরা বিধায়ক মন্ত্রী থাকে করে এটাকে ঠিক করতে কিসের না কেন পারি এটা বহুত আগর পড়াই আছে মানে কি হয়েছে আমার একদম ব্রিটিশের টাইমলে আমার তাত কম আর ইয়াত বেশি এটু আমি সুদিছে সুদার পিছতে কৈছে যে মাটির কিবা প্রবলেম আছে কোয়ালিটি ইয়ার কোয়ালিটি তাত কোয়ালিটি বেয়া কষ্টটো একে এইটোৱে মই প্ৰশ্ন কৰিছোঁ যে কষ্ট কোৱালিটি তাতো লেবাৰে কোৱালিটি ঠিক কৰিব নোৱাৰে না গতিকে তাত কোৱালিটি বেয়া ইয়াত ভাল এইটো কোনে ঠিক কৰি গৈছে মই নাজানো কিন্তু কামটো আঠ ঘণ্টা তাতে কৰে ইয়াতে কৰে বৰাকবেলিত বহুত বাগিচা বোলে বন্ধ হোৱাৰ উপক্ৰম বন্ধ হোৱা নাই এতিয়ালৈকে কিন্তু প্ৰব্লেম আছে মানে বন্ধ হোৱাৰ প্ৰব্লেম আছে বেতনটো চেলাৰিটো কম আছে আৰু তাৰ দামটো কম পায় এনেকুৱা একদম ডিফাৰেঞ্চ আছে কিন্তু প্ৰব্লেম আছে আপোনালোক বিধায়ক সাংসদ তাতে আপোনালোক চাহ জনগোষ্ঠীকো ৰিপ্ৰেজেণ্ট কৰে চ' আপোনালোকে যদি এই গোটেই বৈষম্যটো যদি ঠিক কৰিব নোৱাৰে তেনেহ'লে কোনে ঠিক কৰিব নাই নাই শুনক এইটো ঠিক কৰাৰ আমি চেষ্টা কৰি আছোঁ আগৰ পৰাই কিন্তু এই যে আমি ক'লোঁ কোৱালিটিৰ কিবা এটা প্ৰব্লেম আগৰ পৰা আহিছে ডিউৰিং ব্ৰিটিছ পিৰিয়ড তাৰ কাৰণে এইটো ঠিক হোৱা নাই এশ বছৰে হোৱাগৈ নাইনে হৈ গ'ল এশ বছৰ হৈয়ে গ'ল ঠিক করব আসলে কাম ডিউটি তো সেম
গতিকে বাগিচাৰ মানুহসকল কিন্তু আপোনালোকৰ লগতে আছে, বিজেপিৰ লগতে আছে, পুৰা বিজেপিৰ লগত। তেতিয়াহ'লে আপোনালোকে সিহঁতক উচিতটো সন্মান দিয়া নাই? নাই, সেইটোৱে খালি নাই। এতিয়া শুনক, বাগানত আগত বাগানী কোম্পানীয়ে সব ব্যৱস্থা আছিলে, কিন্তু এতিয়া সব গভৰ্ণমেণ্টেই কৰি আছে। আজি চাওক, ৰাস্তাৰ কথা কওক, আগত বাগানৰ পাকা ৰাস্তা নাছিলে এটাও। এতিয়া আমাৰ গভৰ্ণমেণ্ট এইটো ইনিচিয়েটিভ লৈছে, প্ৰত্যেক বাগানত এভৰি ইয়াৰ এটা ১ কোটি ১ কোটি দিয়ে আৰু এটা এটা ৰাস্তা পকা কৰে। খোৱাৰ পানীৰ ব্যৱস্থা কোম্পানী আগে কৰিছিলে, এতিয়া আমাৰ গভৰ্ণমেণ্টে কৰি আছে। আমাৰ জে জে এমৰ পৰা আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ব্যৱস্থা কৰিছে, জে জে এম এইটো বাগানত পানীৰ খোৱাৰ পানীৰ ব্যৱস্থা হৈ আছে। মেডিকেলৰ কথা কওক, তো মেডিকেল এইটো কোম্পানী দি আছিলে আগত, এতিয়া কোম্পানী দিয়া নাই, আমি গভৰ্ণমেণ্টৰ পৰা দি আছোঁ। আপোনালোকে এন এইচ এম হৈছে তাত? এন এইচ এম হৈছে, এই যে এন এইচ এম হয় এই হেল্থ বিভাগ, কিন্তু বোলে ডক্টৰ নাথাকেই, বোলে দৰৱ নাথাকে, বাগানত এতিয়াও কলেৰাত মানুহ মৰি আছে। কোনে কৈছে কলেৰা? উজনিত মৰিছে, উজনিত হ'ব পাৰে, আমাৰ তাত নাই। আৰু আমাৰ তাত হস্পিটেলো আছে, ডক্টৰো আছে, আৰু মেডিচিনো আছে, প্ৰব্লেম নাই। বাগানত আগত একো নাছিলে, বাগান কোম্পানী যেতিয়া হাতত আছিলে, কোম্পানী বহুত আগতে চলাইছিলে, মাজত এই ২৫-৩০ বছৰ হৈ গ'ল, মেডিকেল ফেচিলিটি টোটেল বন্ধ কৰি দিছিলে। এতিয়া আমাৰ গভৰ্ণমেণ্ট ইনিচিয়েটিভ লৈ এইবিলাক কৰি আছে। এটা ভাল মোৰ প্ৰশ্ন আপোনাৰ তাত, এটা হ'ল হাইলাকান্দিত বেটেলিয়ান বহাবলৈ গৈ পেলাই এতিয়া সেইটোৰ এটা মানে মানে পাৰ্মিশ্যন নোহোৱাকেই জংঘল কটা আৰম্ভ কৰিছে বুলি কোৱা হৈছে। দ্বিতীয় কথা হ'ল দুলুখন আধা খতম কৰি দিলোঁ, তাত উচ্ছেদ কৰাই পেলাই, তাৰপিছত গ্ৰীণফিল্ড এয়াৰপৰ্ট, আজি ইমান দিনে গ্ৰীণফিল্ড এয়াৰপৰ্টৰ একনো কাম আগবঢ়া নাই, সেইটোৰ ওপৰতো কোৰ্টত এটা কেছ চলিয়ে আছে। এই ব্যৱস্থাবোৰ মানে এটা কথা হ'ল গ্ৰীণফিল্ড হ'লে বৰাক ভেলীৰে উপকাৰ হ'ল হয়, কিন্তু হয়তো বিবেচনা ভালকৈ কৰা নহ'ল। দ্বিতীয় কথা হ'ল বেটেলিয়ানটোও লাগে, কিন্তু আকৌ বেটেলিয়ানটো কৰোঁতে আকৌ জংঘললৈ লৈ পেলাই ভাবি বন লৈ পেলাই এটা নতুন এটা বিবাদ কিয়? হয়, সেইটো এটা প্ৰব্লেম আছে। গ্ৰীণফিল্ডটো দলু বাগানত হ'ব যে এইটো চব ইয়ো হৈ গৈছিলে, ঠিক হৈছে, এতিয়া কেচ ইউজ হৈছে এটা, এইটো আশা কৰি এইটো সমাধান হৈ যাব পাৰে, এইটো সমাধান হৈ যাব আশা কৰোঁ মই। সমাধান হৈ গ'লে গ্ৰীণফিল্ডটো তাত হৈ গ'লে বহুত ডেভেলপমেণ্ট হ'ব। গৰম গৰম বুলি কৈ আছিলেতো ভগৱানে, কিন্তু ঠাণ্ডা বতৰ ওপৰৰ পৰা বৰষুণ, তলৰ পৰা পানী, এই আপুনি এতিয়া কিন্তু আপত্তি কৰিব নোৱাৰে। মা কামাখ্যা ভক্তগণৰ লগত কিন্তু আপোনাকো এই সুবিধাখন কৰি দিছে। হয়, এই মা কামাখ্যাৰ সেইটোৱেই আশীৰ্বাদ যে মা কামাখ্যা কষ্ট কৰিব নিদিয়ে মানুহক। কষ্ট অলপ আগত মানুহে কষ্ট কৰিছিলে, এতিয়া বৰষুণ ভাৱ হৈ গ'ল, পানীও আহি আছে, এতিয়া ধুনীয়া বৰষুণ এই চিটুৱেশ্যনটো হৈ গ'ল, মানুহ আৰামত যাব। এতিয়া আকৌ ছিৰিয়াছ কথালৈ আহোঁ, দলুলৈ আকৌ উভতি আহোঁ। দলুটো এইটো সমাধান হৈ যাব, মানে আগত এইটো বহুত গণ্ডগোল আছিলে, এতিয়া গ্ৰীণফিল্ড তাত হ'ব যে, মানে একে ৰাতিৰ ভিতৰত ১২১খন জে চি বি লৈ একে ৰাতিৰ ভিতৰত গোটেইখন ইমান খৰখেটীয়াকৈ কামবোৰ কৰা হ'ল, তাৰপিছতো আজি কেইবাবছৰ ধৰি পেলাই এতিয়াও কাম চুৰু হোৱা নাই, কাৰণ কেচ ফেচ হৈ গৈছেতো, আৰু তাত গভৰ্ণমেণ্টেও বহুত খৰচা খৰচা কৰিছে, সেইটো হ'ব, মানে কিবা এটা টেকনিকেল প্ৰব্লেম আছে, এইটো ঠিক হ'ব, আৰু একো নাই। হিচাপতকৈ অলপ বেছি সোনকালে কামবোৰ কৰিব বিচাৰিছে নেকি ক'ৰবাত, নে ভাবিছে যে নাই ২৬ৰ আগত বহুখিনি কাম কৰি ল'ব লাগিব? চাওক, ভাবিছিলে সোনকালে ফটাফট কৈছোঁ সেই কথা, বিজেপি চৰকাৰখনকে সুধিছোঁ বা বিজেপি প্ৰতিনিধিসকলকেতো চাই যে সোনকালে কামটো হৈ যাওক, কিন্তু তাত এটা কিবা প্ৰব্লেম হৈ গ'ল, সেইকাৰণে ফচি আছে ঘটনাটো, কিন্তু কামটো বহুত কৰি লৈছিলে, টিবোৰ চব কৰি দিছিলে, কিন্তু এতিয়া কিবা কাৰণে ফচি গ'ল কামটো, সেইকাৰণে অলপ লেট হ'ব পাৰে। আপোনাৰতো অসুবিধা বাংলাদেশৰ সীমান্তৰ পৰাও হৈ থাকে, ইফালৰ পৰা মানুহ আহে, চেনীৰো ব্লেক মাৰ্কেটিং হয়, গৰু ইলিগেলি যায়, তাৰপিছত আকৌ ইনফিল্ট্ৰেশ্যন আছেই, আকৌ মাজে মাজে দুই এটা মৌলবাদী এলিমেণ্টৰো প্ৰৱেশ হয়, সেইবিলাক হয় মাজে মাজে হয়, এইবিলাক আছে, তাৰ মাজেতো চলি থাকিব। এতিয়া অলপ কম হয়, কাৰণ তাত আমাৰ ইয়ো দিন দেওয়া দিয়া হৈছে না, তাঁৰৰ বেৰখন লাগি গ'ল, এতিয়া বন্ধ হৈছে, তাৰপিছত অলপ চলপ হৈ আছে, এইটো বন্ধ হৈ যাব। ইমান এক্সপৰ্টটো কিমান আগবাঢ়িছে? এক্সপৰ্টো চলি আছে, এক্সপৰ্ট কমোডিটি বাঢ়িছেনে, লিষ্ট অফ আইটেমছ বাঢ়িছে, এক্সপৰ্ট ইম্পৰ্ট দুটাও হৈ আছে, প্ৰব্লেম নাই, এইবিলাকতো আগৰ পৰা চলি আছে, ঠিকেই আছে। কাম কাজ কৰিবলৈ যেতিয়া ভাগৰ লাগে তেতিয়া কি কৰে কৃপানাথ মল্লা ডাঙৰীয়া, তেতিয়া কি কৰে, যেতিয়া হৈ গৈছে আৰু পলিটিক্স কৰি ভাগৰ লাগিছে আৰু তেতিয়া কি কৰে? নাই, পৰ ডেটো ভাগৰ কি লাগিলেতো নহ'ব, ২৪x৭ সেইটোৱে আমাৰ কাম, আমি এইটো ভাবি লৈছোঁ ২৪x৭ আমি কৰি যাওঁ। ২ এগৰাকী বিধায়কে সুধিলোঁ, ক'লে যে ইচ্ছা এইটো চৰকাৰ যদি কাম কৰিবলগীয়া ভৰিত চকা লগাই ল'ব লাগিব আৰু মূৰত তেল ঢালি ল'ব লাগিব আৰু মুখত চেনি ৰাখিব লাগিব, আপুনি কি ভাবে? নাই নাই, এইবিলাক নাই, মইতো ভাবি লৈছোঁ আৰে আমাক মানুহে ভোট দিছে, ২৪x৭ আমি কাম কৰিবই লাগিব, এইটো আগত ভাবি আহিব লাগে পলিটিক্সত, এইটো ভাবি আহিছোঁ মই। ঘৰত থকা মানুহগৰাকীয়ে কেতিয়াবা আপত্তি নকৰেনে যে গোটেই দিনটোতো বাহিৰতে থাকে, আমাক সময় নিদিয়াই হ'ল? না, মোৰ ঘৰৰ পৰা ইমান এনেকুৱা কোনো আপত্তি নাই, মই একদম ফ্ৰীলি কাম কৰোঁ,
রাতে বারোটা একটালেকে আমি থাকবো পারো বাইরে, কোনো প্রবলেম নাই। আর মর্নিং ছটা সাতটার পরে স্টার্ট চলেই থাকে, তিন চারি ঘন্টা ঘুরলে হয় আর চারি ঘন্টা বা পাঁচ ঘন্টা হয়ে যাও। বাকি হবি কি আপনার হবি আর কি আছে, প্র্যাকটিস তো চলেই আছে, তার মাঝে প্রফেশনাল তার মাঝে তো খেলও চাও মাঝে মাঝে, ক্রিকেট খেল মাঝে মাঝে চাও, ফুটবল ফুটবল চাও, ফুটবল তো মই নিজেও খেলিছো, মোৰ দেউতাৰ নাম এটা চিলো এৰি এৰি দিছিলোঁ মই, তিনি চাৰি বছৰ চাৰি বছৰ হৈ গ'ল, চলি আছে কণ্টিনিউৱাছলি। ভজন ভজন কীৰ্তন কবি কেতিয়াবা? ভজন কীৰ্তন মই নাগাওঁ, মই শুনি শুনি ভাল পাওঁ। গাই ভাল নাপায় না? মানে গাব নোৱাৰোঁ আৰু এই লাইনত নাই, মই শুনি ভাল পাওঁ, শুনি থাকোঁ, গাড়ীত বলেতো গান শুনি পাওঁ, শুনি থাকোঁ মই। ক'ত থাকি বেছি ভাল লগা হয়, দিল্লীত, গুৱাহাটীত নে করিমগঞ্জত? করিমগঞ্জতো মই থাকিলে মোক ভাল লাগে, আর মানে দশ দিন হয়ে গেলে বাইরে মানে আক করিমগঞ্জ গুছি যাও, যতে থাকো তার ঘর বেশি ভালো লাগে মোক। মানে দিল্লি থাকলেও বা গুয়াহাটি থাকলেও দশ দিন পনেরো দিন মনে মনে মানে ঘর যাও, ঘর গিয়ে মানে আমার সমষ্টিত ফুরি তিন চারিদিন পাঁচ দিন হলে যেমন টাইম পাও, সেশন চলিলেও মাঝে যদি গ্যাপ থাকে তিন চারিদিন গুছি যাও সমষ্টিত করিমগঞ্জ, করিমগঞ্জ তার তিন চারিদিন থাকে আক দিল্লি। আচ্ছা আপনি যা পাঁচটা বছর যেটা সাংসদ আসলে সদনত নিজের দলের যখন সাংসদ আছে সেই সেই সকলের উপরও বিপরীত বেঞ্চত বহা কাকু খুব আদর্শ হিসাবে বা ভাল কাবাক পাইছিল আছে? বিপরীত বেঞ্চত বহে যে বহুত মানুষ আছে ভাল কথা কয়, মানে মই আগতে কৈছো আপনার যে মানে অপজিশনত বহি খালি হাল্লা করলে নহয়, ভাল ভাল সাজেশন দেওয়া দিয়াটো বেস্ট। বহুত আছে ভাল বন্ধু, কোন মোৰ বন্ধু নাই অপজিশনত, কিন্তু এনে মই শুনি থাকোঁতো বহুত মানুহ আছে ভাল ভাল কথা কয়। আপুনি নীতিগতভাৱে অপজিশনৰ মানুহক বন্ধু নবনায় নে আপোনাৰ নহয়গৈ আপোনাৰ লগত বন্ধুত্ব, আদৰ্শ নিমিলে? নাই আদৰ্শ নিমিলে নাই, বন্ধু হ'বও পাৰে, কি প্ৰব্লেম আছে? আমাৰ তো এইটো বেলেগ কথা, বন্ধু কিয় নহ'ব পাৰে, হ'ব পাৰে, এতিয়ালৈকে নাই। আচ্ছা আপুনিতো ৰাতিপুৱা সাতটাৰ পৰা গধূলি ৰাতি বাৰটালৈকে ৰাজনীতিয়ে কৰে, তো কেতিয়াবা যদি ৱাইফাই চিনেমা চাবলৈ যাওঁ বুলি কয়, বজাৰ কৰিবলৈ যাওঁ বুলি কয়, তেতিয়া কি না? মাঝে মাঝে যদি টাইম পাওঁ তেতিয়া মই গুচি যাওঁ বজাৰত, একো নাই, মোৰ বাচ্চাও আছে, বাচ্চা দুটা আছে, বাচ্চাও কয় পাপা যাওঁ বজাৰত, মই লৈ যাওঁ। কোনখন কোন কোন কোনখন চৰকাৰক চম্ভালিব বেছি কষ্ট, ঘৰৰ চৰকাৰখন নে বাহিৰৰ চৰকাৰখনক? না ঘৰৰ চৰকাৰ একো প্ৰব্লেম নাই আমাৰ, কোনো একো প্ৰব্লেম নাই, তাতে গুৱাহাটী থাকে মোৰ ফেমিলি, মই তো দিল্লী কৰি মই ঘূৰি থাকোঁ, মই ইলেকশ্যন জিকাৰ কালিয়ে আহিছোঁ, জিকাৰ পিছত ফেমিলিৰ লগত লগ পাইছোঁ যোৱাকালি। মানে আপোনাৰ ৰিজাল্ট দিছিলে চাৰি তাৰিখে আৰু আপুনি ফেমিলিক লগ পাইছে আহি পেলাই বাইছ তেইছ তাৰিখে? করিমগঞ্জ ফ্লাডত থাকি পাঁচ ছয় দিন, কালিয়ে মই গুৱাহাটী আহিছো, আহিছো আজ মিটিং আছে এর কারণে আহিছো, আর এই মার দর্শন করার কারণে আহিছো, আর কালি আকো গুছি যাম আমি দিল্লি। এই ফ্লাডৰ গোটেই মানে এই অসমৰ ফ্লাড লৈ এই প্ৰিয়ংকা গান্ধীয়ে কৈছে যে অসম চৰকাৰে ফ্লাডটো ভালকৈ গুৰুত্ব ল'ব লাগে বা ইমান মানুহ মৰিছে সেই বিষয়ে বেছি ধ্যান দিব লাগে, বা আপোনালোককো আহ্বান কৰিছে যে আপোনালোকে যেন বেছি ধ্যান দিয়ে। আজি সকলো হৈছে, নাম প্ৰসংগও হৈছে, আপুনি খোৱা বোৱা যিখিনি অন্ন আছিলে অন্ন সেৱাও কৰিলে, হয় সুযোগ সুবিধাবোৰ মিলি মিলি গৈ আছে,
সব মিলি মিলি গৈ আছে আপুনি চাক আমি খোজকাঢ়ি গলোঁ পানীয়ে খালোঁ মানুহ লগ পালোঁ আহোঁতে আমাৰ বিশেষকৈ করিমগঞ্জৰ পৰা আহিছে এই আমাৰ গান কীৰ্তনৰ পাৰ্টি হৰিয়ম হয় হৰিয়ম গান কীৰ্তন কৰি আছে আমাৰ বিশেষ করিমগঞ্জৰ মানুহ আপুনি করিমগঞ্জৰ মানুহক লগ পালে হয় করিমগঞ্জৰ মানুহ আছে নিজৰ মানুহক লগ পাই গ'ল পাই গ'ল হয় আজি সকলো ফালে হৈয়ে গৈছে কি নহয় জানো সকলো ফালে হৈয়ে গৈছে হাইলাকান্দিও আছে হাইট গান আমার নাম কীর্তন করে আছে তো করিমগঞ্জ আর হাইলাকান্দি মানে হয় হয় গুয়াহাটিরও আছে মিক্স আছে হয় না মই কি এটা বিশেষ গুরুত্বর কথা খুঁজবলে আসলে যে সেই হল যে প্রায় এইকদিন মানে বাতরি দেখা যায় যে আপনার ত্রিপুরা বর্ডারত প্রায় বহু পরিমাণের ড্রাগস ধরা পড়ে করিমগঞ্জ তো সেই ড্রাগসর ট্রেনজিট রুট নে করিমগঞ্জের সমাজখনও ড্রাগসর আসক্ত হয়ে গেছে নয় করিমগঞ্জ সমাজখন নাই তো ট্রেনজিট হয় তারপরা ত্রিপুরা পৰা ইফালে আহে আর এই মানে মিয়ানমার এবং ত্রিপুরা সাইপুরা হয়ে এফালে গুছি আহি যায় আমার করিমগঞ্জ হয়ে আর কোনোবা কোনোবাকে যায় সদায় কিন্তু বহুত পুলিশ টাইট আমার গভর্নমেন্টও টাইট সদায় ধরে থাকে কিন্তু সাপ্লাই মানে মোটামুটি বহুত কমিছে এতিয়া ধরার কারণে আর পুরা টাইট পুলিশ সেখানে আগের পর বহুত কমি গেছে বিজয়ী করিমগঞ্জৰ পৰা বিজেপি সাংসদ কৃপানাথ মল্লা ডাঙৰীয়া আৰু আছে আৰু আমি আছো অন্ন সেৱা কেন্দ্ৰ কামাখ্যাৰ আম্বাবাসীৰ বাবে অন্ন সেৱা কেন্দ্ৰ সংঘৰ দ্বাৰা পৰিচালিত এই অন্ন সেৱা কেন্দ্ৰ প্ৰায় দিনে 5,000-6,000 মানুহক সুস্বাদু অন্ন সেৱা আগবঢ়ায় যি ভক্ত শ্ৰদ্ধালু আহে গোটেই দেশজুৰি তেখেতসকলে এমুঠি ভাল খাবলৈ পাই যায় তার সুব্যবস্থা করা হয় আৰু আৰু এই এন জি অর প্রেসিডেন্ট কৃপানাথ মল্ল ডাঙরিয়া প্রথম কথা হল এয়াও এক পুণ্য বুলিয়ে ধরে লৈছে কি জানি পুণ্য তো আছেই মানুষ খাওয়ানো এটি বহুত ডাঙর পুণ্য কামাখ্যা দর্শনত আছে মানুষ রাতেপুৱাৰ পৰা ইয়াত আছে খোৱা নাই কারণে আমি খুবই আছো আমার এন জি অর এই এন জি অ'ৰ মই প্ৰেচিডেণ্ট আৰু বাকী এন জি অ'ৰ আমাৰ মানুহ আছে চব মিলি পেলাই আমি খুৱাই আছোঁ দিনে কিমান মানুহৰ খোৱাৰ ব্যৱস্থা আজিৰ পৰা ষ্টাৰ্ট হৈছে আমি আজি ৰাতিয়ে গম পাম কিমান মানুহ খাইছে মোৰ আইডিয়া আছে 7,000-8,000 হৈ যাব 7,000-8,000 মানুহ ইয়াত আপোনালোকে খোৱাৰ ব্যৱস্থা কৰে এবেলা নে দুইবেলা খুৱায় এইটো কণ্টিনিউ চলি থাকে ৰাতিপুৱা 11:00 আৰম্ভ হৈছে চাওক এতিয়াও কণ্টিনিউ আছে এইটো ৰাতিপুৱা দুপৰীয়া ডিনাৰ লাঞ্চৰ কথা নাই যোনে আহিব খাব এনেই আপুনি কি খাই ভাল পায় আপোনাৰ প্ৰিয় খাদ্য ভাত ৰুটি দুটাও খাওঁ ৰুটিয়ে খাওঁ ভাতো খাওঁ কেনেকুৱা ধৰণে মানে বহাৰ পিছত মানুহে দিলে আপুনি ভাল পায় নে টেবুলত ৰাখি দিলে নিজে লৈ খাই ভাল পায় টেবুলৰ পৰা নিজে লৈয়ে ভাল পাওঁ কাৰণ হ'ল মানুহে দিলে কম বেছি হৈ যায় নিজে ল'লে লিমিটেড লওঁ হ'ল যিমান খাম এইটোৱে লওঁ অকণমান ময়ো লৈ এবাৰ অকণমান আগবাঢ়ো সেইফালে যাওঁ লাইন পাতি যাওঁ এই সেৱা অকণমান ময়ো আগবাঢ়ো হয় দিয়ক অকণমান এয়া অকণমান কামাখ্যা আম্বুবাসী অন্ন সেৱা ময়ো লৈছোঁ বিধায়ক এই সাংসদগৰাকীয়ে 24 তাৰিখে দিল্লী যাবগৈ সেই গতিকে আৰু অকণমান দাইল দিয়ে যদি হয় হ'ব দিয়া এয়া চ' মই এই অন্ন সেৱা অকণমান গ্ৰহণ কৰোঁ আপোনালোকেও অকণমান চমু বিৰতি এটা লওক বিৰতিৰ সিপাৰে আকৌ দেখা হ'ব আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ মই আছোঁ কামাখ্যাত আৰু মোৰ সৈতে আছে আজিৰ বিশেষ অতিথি বিজেপিৰ সাংসদ কৃপানাথ মল্লা এইটো মাইথান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল তারাপীঠৰ সাধক তারাপীঠ সে আয়ে হে তারাপীঠৰ সাধক বাবু জি আপনার নাম ক্যা হুয়া সামিননা দগড়ি সামিননা দগড়ি ইয়ে এমপি সাহেব হে আমারে ইয়াহ কে সাংসদ হে করিমগঞ্জ সে তো সবসে পহলে দো সওয়াল ইনসে ভি কর লেই বিলকুল তো এক চিজ হে কি আজ সে আম্বুবাচী শুরু হো গয়া হে তারাপীঠ এসে হি শক্তি কা বহুত বড়া স্থান হে
ये भी कहा जाता है कि देश भर में सबसे बड़ा शक्ति और तंत्र प्रीत। यहाँ पे महत्व तंत्र का और बढ़ जाता है एकदम। किस लिए? किस लिए? इसमें माँ जल्दी सहारा देता है। यहाँ पे तंत्र का जो पूजा होता है गुप्त पूजा, से गुप्त पूजा में ये 3 दिन करेगा तो पूरा सिद्धि होगा सारा साल का लिए। ये गुप्ता पूजा क्या होता है? क्या होता है गुप्त पूजा में? गुप्त पूजा होता है जैसे माँ का साधना होता है, ध्यान होता है, माँ के नाम से आहुति होता है, काय माँ उस दिन प्रसन्न रहता है। माँ खुद करुणामयी माँ है, कामाख्या माँ है, देने के लिए बेटा है, कभी माँ कोई को घुमाया नहीं। नहीं, ये ऐसा कहते हैं कि इस 3 दिन में जो साधना होता है, वो साल भर में जो साधना आप करते हैं उसका 3 गुना फल इसमें मिलता है। हम पहले ही बोला 3 दिन का साधना में पूरा साल का पूरा मंथ होता है। एक माला का जब 108 का होता है, यहाँ पे एक माला जब करेगा तो 1008 का होगा। इस बार हम देखें कि कल आप तारापीठ से माँ काली का एक मूर्ति भी यहाँ लाए हैं। हाँ, तारापीठ से जूनागढ़ में हम माँ काली का मूर्ति, तारा माई का मूर्ति दिया और नागारा दिया माँ का लिए दिया, साधु संत के लिए भोजन के लिए कुछ दान दिया है। वो माँ तारा का मंदिर कमेटी हमको, तारापीठ मासन कमेटी, मंदिर कमेटी हमको बोला था, जो वो किया हूँ। सर कुछ पूछना है इनसे? नहीं, वो तो जो पूछना है बता दिए। ये हमेशा आते हैं यहाँ और आप बोले ही हैं ये जो जाप यहाँ करते हैं 3 दिन में वो पूरा साल का हो जाता है, ये बात सही है। इसीलिए आज पूरा हमारे भारत से नहीं, भारत के बाहर से भी बहुत आदमी आए हुए हैं यहाँ पर, मैं देखा हूँ बाहर का, विदेश का, वो भी वो ये रखते हैं। वो क्रिश्चियन है लेकिन हिंदू नहीं है। बहुत गवेषणा के लिए भी आते हैं। वो क्रिश्चियन है, वो हिंदू नहीं है। नहीं नहीं नहीं, हाँ लेकिन वो भी आए हुए हैं यहाँ पे। माँ का पास सब धर्म का इंसान आता है, जो हिंदू मुस्लिम कोई दिदाभेद होता ना, माँ का गर्भ से जो लड़का जन्म लेता है वो कभी हिंदू हुआ कि नहीं, मोहम्मदन हुआ, कोई क्रिश्चियन हुआ, कोई धर्म का बात नहीं चलता, माँ सचमय माँ ही है। अच्छा, एक चीज़ है कि जब ख़त्म हो जाएगा, जिस दिन द्वार खुल जाएगा उस दिन सारा भक्त लोग एक लाल कपड़ा के लिए मांग करते रहता है। वो कपड़ा का जो महत्व है, वो कपड़ा, एक लाल कपड़ा का महत्व आपसे जानना चाहते हैं। वो यहाँ पे तो लाल कपड़ा, पहले तो व्हाइट कपड़ा चढ़ता था, लाल होता था। हाँ, अभी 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 लाल कपड़ा उसमें चपा देता है, उसका ही महत्व लेने के लिए इतना भीड़ लगता है। यहाँ मेला होता है, माँ का जय जयकार हो, कमाई का जय जयकार हो, यहाँ का प्रोसेशन का जय जयकार हो, सबका। वो लाल कपड़ा और सफेद कपड़ा का थोड़ा सा मुझे महत्व और रहस्य थोड़ा समझा। छोटा गुप्त रहना ही अच्छा है, वो गुप्त रहना ही अच्छा है। आप भी लाल कपड़ा लेते हैं? लाल कपड़ा मिलता है, हम लोग का पंडित जी हैं देते हैं, वो महत्व है, मतलब वो लेने से एक साहस रहता है और जहाँ भी जाते हैं विजय होते हैं, मुझे लगता है। अच्छा, एक एबार जय माँ कामाख्या ধুনিয়াটা হব লাগিছিল নহয় জানো? সেয়া আছিল তারাপীঠ, ওপৰত আছে জুনা আখৰাৰ সাধুসকল, বাকী গোটেই দেশৰ পৰা অহা যি শ্ৰদ্ধালু আছে, ভক্তগণ আছে, সকলো আছে। আৰু আজি আমাৰো সৌভাগ্য মলা ডাঙৰ আমিও এই সকলো লগতে এক হৈ ওপৰলৈ গৈ দৰ্শন কৰি আকৌ উভতি আহিব পাৰিছোঁ। বহুত ভাল, ইয়াত মানে আহিলে কিমান মানুহ আমি পাইছোঁ, এই তারাপীঠৰ মানুহ পাই গ'লোঁ, এনেকুৱা বহুত মানুহ পাই আছোঁ ইয়াত, সব মানুহ ইয়াত আহিছে মা কামাখ্যাৰ আশীৰ্বাদ গ্ৰহণ কৰাৰ কাৰণে। বহুত ভাল লাগে ইয়াত, আৰু ইমান মানে মানুহৰ আস্থা আছে মাৰ ওপৰত, মাৰ মই প্ৰাৰ্থনা কৰিম সবক মনোকামনা পূৰ্ণ হওক। ৰাজনীতিৰ মানুহ বহুত আহে, মানে আপোনাৰ বসুন্ধৰা ৰাজেৰ পৰা লৈ পেলাই মমতা বেনাৰ্জী লৈ পেলাই, পলিটিকেলিও মা খুব আশীৰ্বাদ দি থাকে নেকি মায়ে? পলিটিকেলি কথা নহয়, মানুহ যি মানুহ যি লাইনত আছে, আজি পলিটিকেলি নহয়, ইয়াত বিজনেছমেনো আহে, বেমাৰী মানুহো আহে, যে আমি বেমাৰ হৈ গৈছে ইয়াত আহিলে ঠিক হৈ যাব, এনেকুৱা বহুত বহুত আশা আছে মানুহৰ না, এনেকুৱা এই টাইপৰ মানুহ ইয়াত বহুত আহে, বেমাৰী মানুহ আহে, পলিটিকেল মানুহ আহে, বিজনেছমেন আহে, বিজনেছমেন আহে যে আমাৰ বিজনেছ ভাল হওক, মাক আশীৰ্বাদ আছে, সব কাম হৈয়ে থাকে। মোৰ এনে অনুষ্ঠানটো পলিটিকেল পাকঘৰ, যদি পাকঘৰত কৰিলোঁ হয় আমাক কি বনাই খোৱালে হয়? সৌভাগ্য নহ'ল বাৰু, ঠিক আছে ভাল বস্তু পালোঁ, কিন্তু যদি পাকঘৰত আপোনাক পালোঁ হয় তেতিয়াহ'লে কি বনাই খোৱালে হয়? পাকঘৰ আছে আমাৰ ইয়াত, NGO আছে, তাত আমি বনাই আছোঁ, মানুহক খুৱাই আছোঁ, আজি পাকঘৰে হ'ব, ইয়াৰ পৰা আমি যাম এতিয়া পাকঘৰত, আকৌ তাত যাম, পাকঘৰত যাম, আমি খুৱাম, হ্যাঁ মানুহ খুৱাই আহিছোঁ আগত, এতিয়া খুৱাম আকৌ। এনেই পাকঘৰ চাকঘৰে কেতিয়াবা সোমাই নাই আপুনি? আমাৰ ঘৰত মই শুনক, মই বাহিৰত পঢ়া শুনা কৰিছিলোঁ,
মই থাকিলে তাত রান্না ভান্না করে মানে নিজে খাই যাও তিন বছর মানে বিএসসি করল তাত করে মই থাকি তিন বছর মানে নিজে রান্না করছি নিজে খাইছি বেস্ট কি বনায় বেস্ট মাছ বনাও মই বেস্ট কি মাছৰ কি ঘর সব রাইজে খাই ভাল পায় হ্যাঁ ঘরতো বনাও মাঝে মাঝে মানে এতিয়াও আগত বহুত হেবিট আসলে যেতিয়া মানে করিমগঞ্জের ঘর গেছিল এতিয়া তো এভরিডে বনাইছিল এতিয়া তো টাইমে নাই গতি এতিয়া নোৱাৰো টাইম নাই আমার নিচিনা নহয় নেকি যে পাকঘরত সোমালে লেতেরা কহয় বলে সোমাব নিদিয়া ঘর মানে সোমাব নিদিয়া রেষ্ট্রিকশন থাকা বস্তুটো আপনার নহয় নেকি নয় রেষ্ট্রিকশন তো আছেই আমি সোমালে কিয় লেতেরা হয়ে যাব আমি তো ভালকেই যাম কিয় লেতেরা করিম আমি পাকঘর লেতেরা হলে তো বহুত বেয়া বস্তু না এই হাইজেনিক থাকবই লাগে গতিকে আগরপরাই থাকে আমি গলে লেতেরা নহয় কিয় লেতেরা হব চান্স নাই আচ্ছা আকৌ মই ৰাজনীতি এটা প্ৰশ্ন আহোঁ তললৈকে যোৱালৈকে বেছি পল নাই আৰু কংগ্ৰেছে এইবাৰ কৰিমগঞ্জত বৰ অভিযোগ দিলে যে বহু ভোটাৰক ভোট দিবলৈ সুযোগ দিয়া নহ'ল বা সুযোগ নেপালে তেখেতসকলে এইটো কি কথা আছে সুযোগ নহ'ল মানে এইটো কি কথা কোনে যাব নেপালে নাও নেপালে বোলে ক'ৰবাত বোলে অট'ৰিক্সা নেপালে ক'ৰবাত ভিতৰৰ অঞ্চল মানুহে বাহিৰলৈ আহিব নোৱাৰিলে না না ভিতৰৰ মানুহটো মানুহ য'ত য'ত আছে তাতেই চেণ্টাৰ আছে ক'ত ইমান দূৰত যাবই নালাগে চেণ্টাৰ তো এভৰি গাঁৱত তো চেণ্টাৰ আছে ইমান দূৰত যাবই নালাগে মানুহে তো গৈছে আৰু কোনো বাধা তো কোনে নিদিলে বাধা তো কথা নাই যোনে গৈছে ভোট দিছে অপেনলি আজিৰ যিটো ইভিএম পেটাৰ্ণত ভোটিং হয় তাত প্ৰক্সি ভোটাৰৰ কোনোবা স্থান আছেনে নাই নাই প্ৰক্সি ভোটাৰ চান্স নাই কাৰণ কেনেকৈ প্ৰক্সি দিব আপুনি এইটো আগত বেলট আছিলে বেলট একেজন মানুহ গৈ মাৰি দিছিলে এতিয়াতো নাই এতিয়াতো এটা ভোট দিলে সময় লাগে তার এই সময় কমপ্লিট হয় গতি প্রক্সি ভোট দিয়ার চান্স নাই মানে কংগ্রেসে যে ইভিএমর কাহিনী কয় বা প্রক্সি ভোটিংয়ের কাহিনী কয় সেইবোর আসলে সকলো মিছা এতিয়া শুনক সকলে মিছা মানে এইবার তো ইভিএমর কথা কোয়া নাই আগত কৈছিলে যে ইভিএমে কিবা গন্ডগোল আছে কারণে আমি হারি গৈছো এবার তো কংগ্রেস জিকিছে বহুত তার জিকিছেও এতিয়া তো কংগ্রেস এতিয়া এবারও কোয়া নাই ইভিএম কিবা প্রবলেম আছে এটা তো কোয়া নাই গতিকে তেখেত নিজে প্রমাণ করলে যে আমি আগত মিছা কথা কই আছিলো কারণ এইবার কোয়া নাই এজনেও এজন কংগ্রেস শুনা নাই যে কৈছে যে ইভিএমর প্রবলেম আছে হারিছে কৈছে মানুষে ভোট দিয়া নাই কারণে হারিছে হাফিজ যদি চৌধুরী ইলেকশন কাউন্টিংর দিনাই কাউন্টিং শেষ হওয়ার পিছত কৈছে যে মই নিজে করিমগঞ্জ আসিলো মোর এজেন্ট আসলে হাইলাকান্দি এজেন্টক সুদিলো যে তার হাইলাকান্দি কেন কয়েছে কৈছে একদম বড়িয়া ভাল কাউন্টিং হয়েছে আমি স্যাটিসফাইড আর তেখেত নিজে কৈছে যে আমি করিমগঞ্জ আসিলো করিমগঞ্জ মই কাউন্টিংর স্যাটিসফাইড গতিকে এই এইটো আর প্রবলেম নাই ইভিএমর কথা নকয় এতিয়া মানে এখেতে নিজে প্রমাণ করলে যে আগত মিছা কথা কই আসলে ইভিএমর কথা কারণ এবার তো ইভিএমর কথা কয়া নাই কারণ এখেতে আমার ধুবুরীত ইমান ভোটত কংগ্রেস জিকিলে তাত বিজেপি কিবা করেছে নাকি বাই ইলেকশনের কেনেকুয়া পরিস্থিতি বাই ইলেকশন হব বাই ইলেকশন হলে আমি জিকিম সবকটা জিকিম আমি বাই ইলেকশনত আমার তার বরাকত এটা আছে ঝলাই শুক্লবৈদ্য আসলে মিনিষ্টার এম পি হয়েছে এই খালি হল আমি জিকিম নবলেম পরিমল শুক্লবৈদ্য কিন্তু অকমান বেজার লগা যেন লাগিল যেদিন ইয়ার মন্ত্রীর কোঠাত সোমায় সেবা সেবা করে উলাই গল মন্ত্রী আসলে ভাল দুটা বিভাগের মন্ত্রী আসলে না মন্ত্রী আসলে এটি তো আরো ভাল পার্লিয়ামেন্টত গেলে একটা ডাঙর প্লেটফর্ম পাই গেছে মানুষের আগত মই কৈছো মানুষের আশা থাকে এখেত আরো দুইবার খেলেছিল এম পি আগত দুইবার হারিছিল কিন্তু এবার জিকি গেলে মানে তার ইচ্ছা আসলে আমি এম পি হম পার্লিয়ামেন্টত যাম মানে পার্লিয়ামেন্টত গৈছে তার ইচ্ছা পূর্ণ হল আর এই যে ভক্তসকল আহে কামাখ্যালৈ এই কামাখ্যাত অহাসকলক জল সেৱা সেয়াও কিন্তু বৰ পুণ্যৰ সেৱা বৰ পুণ্যৰ সেৱা আৰু সেইকাৰণে আপুনি দেখিব ঠায়ে ঠায়ে এনেকুৱাকৈ শিবিৰ লগোৱা হৈছে এনেকুৱাকৈ জল সেৱাৰ এই যে এই দৰ্শনাৰ্থীক জল খুৱাই পুণ্য লাভ কৰে যি সেয়া কিন্তু বৰ ডাঙৰ পুণ্য আৰু সেই গতিকে সকলোৱে এনেকুৱাকৈ ইয়াত পানীৰ সেৱা আগবঢ়ায় মা কাপা বহুত ঢুকায় আহ।
हर हर सोनी बाबा है ना? सोनी बाबा है। बोला बाबा कैसा है? बहुत अच्छा ही है। माँ का पास जो रहता है 55 साल से माँ हमका अच्छा ही रखा है। माँ को भी हमको बुरा नहीं करता है। माँ का पास जो मांगता है माँ हमको देता है। सिद्धेश्वरी माँ मुख का वाणी होता है, जो मांगता है वही मिल जाता है। और किया से साधु सन वो तो माँ का पास सिद्धि लाभ करने का आता है, तो सिद्धि मिल जाता है। साधन भोजन के हिसाब से सिद्धि मिल होता है। खाने में पीने में चलने में ढंग में सिद्धि लाभ होता है। हर हर महादेव। मेरा नाम सोनी है, 71 में आया है ये माँ का पास। 71 से हम साधन करके यही भैंस लिया है। माँ हमको सब कुछ दिया है। हर हर महादेव। साधन यही होता है थूल पर्वक साधक सिद्धि। जो साधु लोग माँ का पास आता है वो सिद्धि लाभ पर निकल जाता है। मुख का वाणी होता है, मुख से जो बोलता है यही आदमी लोग को आशीर्वाद मिलता है। हम लोग आशीर्वाद करता है आदमी लोग को। और हमारा नाम सोनिया है, 3 महीना में हम आदमी लोग को सिद्धि लाभ करा देता है। मगर सिद्धि लाभ करने में सुबह सूर्य उठने पहला स्नान करेगा, साधु स्नान। और एक नाम हो काक स्नान। जो आदमी लोग देखता है नहानी नहीं वो काक स्नान होता है। जो जो साधु सन स्नान करता है नहाता है वो लोग कोनो पाखी वो देखता नहीं, उसका नाम है साधु स्नान। तब उसको सिद्धि लाभ होता है। दिन में 2 बार कर नहानी पड़ता है, शाम को सुबह। यात्रा ही खूब भले लगी से मैं एटा विचार मार ताते मैं सबर कारण मैं प्रार्थना कर सबे भले थको बेमार आजार दूर करूँ। इते ही खूब भले लगी से पूजा पाठ कर और इते मार पूजा कर खूब भले लगे।